guys, it's Yafrin and Naisha, and welcome back to our channel. So guys, today's video to hobo goi ase Saraswati Puja vlog aru itta baji ase 9:30 to ami aji ratra 8tat khui uthilu mane ami utha kotha asile 7ta bajat but amar alarm najanu ki hoi gelo baji asile but ami khunilu unfortunately so ami 9tat sorry 8tat khui uthilu aru ya ami আমার কাম সাম করে আছো মানে মায়ে আমার সেফটি পেয়ে গেল আমি জিজি মানে পিঙি কানত মানে জিজি মা হতে পারে পিঙি সেইবিলাক বস্তু মানে ওলাই দিব দিছে কারণ লাস্ট টাইম মানে আমার বহুত দেরি হয়ে যায় সো আমি সেইবিলাক এটা মানে যোগাড় করে আছো আমার কন্ডিশন সব আমার ড্রেসিং টেবিলের অবস্থা বেয়া আছে আর লাস্ট ইয়ারের নিচিনা এবারও আমি স্কুলত যাম আর আমার গার্ল ফ্রেন্ডসও আহিব সো আমি ইহঁতর লগত ব্লগ ট্রান্সফরমেশন ভিডিওর আগৰ পাইছিং যেনে সবাই আগতে কৰি থও তেতি কালি তেনে আমি কৰি মানে বনালো টু ইয়াৰ আগত যেতিয়া আমি সৰস্বতী পূজাৰ দিনা বনাব গৈছিলো বহুত বস্তা বেয়া হৈছিল আমাৰ সো কালি আমি আগদিনাখনে বনাই থৈ দিছো আৰু সেইটো বনোৱাৰ পিছত আমাৰ ভৰি বেগ মানে দুটা ভৰি লেঙেৰা হৈ গৈছো আমি অৱস্থা নাই শুইব লাগে মানে খোজকাঢ়িব নোৱাৰা হৈ গৈছো আৰু অথনি মানে আমি বেলকনিত ইণ্টাৰ ল'ব গৈছিলো তাৰমানে আমাৰ লগত কি হ'ল কৈ দে আমি ইণ্টাৰ ল'ব গৈছিলো আমি ইণ্টাৰ ল'ব আগত মানে হেয়াৰ শ্বৰ্টছ কমে আৰু ফুল স্পীডত দৌৰি এটা পেটলা বান্দৰ আহি গ'ল সো নানী মানে বগৰী চগৰী থৈ গৈছিলে শুকাবলৈ জলকীয়া তলকে তেতিয়া পেটলা বান্দৰ এটা আহি গ'ল আৰু নানী ৰাস্তাৰ মাজত ৰখি আছে তাই দৌৰি সোমাই গৈছে আৰু মোক কোনো সোমাবই নিদিয়ে চ' ধাক্কা ধাক্কা ৰাখি আছিল আৰু আমি সেইকাৰণে আৰু লেঙেৰা হৈ গ'লো লেঙেৰা গ'লো কপি আছে এনেকৈ ভৰি চ' গাই চাব পাৰিব আমি নেইল পেইণ্ট লগাই চাব পাৰিম কাপোৰৰ কালাৰ অলপ মেচিং চ' এইটো ফ্লিপৰ পিছত আপোনালোকক আমাৰ কাপোৰ দেখাম যে কোনে কি পিন্ধিব আৰু এতিয়া আমি গা ধুব যাম এইবিলাক যোগাৰ কৰা হোৱাৰ পিছত তাৰপিছত আমি গা ধুই আহি ৰেডি হ'ম চ' ইয়া উইদাউট এনি ফাৰ্ডাৰ এডু লেটছ গেট পিন্ধিম এইটো পাৰ্পল কালাৰ এইটো হ'ল বিহুৰ লাইট পাৰ্পল কালাৰৰ এটা চাদৰ মেখেলা আৰু তাইক আমি কৈছিলোঁ যে তাইৰ ব্লাউজটো এইটো ছেটৰ ফিট কৰাই ল'বলৈ বাট তাই কৈছে তাই ব্লেক ব্লাউজ দিয়ে পিন্ধিব ব্লাউজটো হয় এইটো চ' তাই পিন্ধিব এইটো আৰু দুজনে আমি চেম চেম পাৰ্পল পাৰ্পল খালি শ্বেড বেলেগ বেলেগ ডাৰ্ক ভায়লেট টাইপ কৰিব পাৰি নেকি আৰু আমি চেম নেইল পেইণ্টটো লগাই লৈছোঁ মেথুৰ দেখা তাইটো তাইৰ লগত আৰু এইটো মায়ে পিন্ধিব ব্লেক কালাৰৰ আৰু এইটো মাৰ ব্লাউজটো মাৰ ব্লাউজটো আপাই চিলাই দিছে আৰু চ' আমাৰ কাপোৰ একদম ৰেডি কৰি থোৱা আছে খালি গা ধুই আহি কাৰণে আমি পিন্ধিম এই বেঞ্চটোত বহি আছিলোঁ আৰু সেই তাৰপৰা বান্দৰটো ফুল স্পীডত দৌৰি আছে আমি দুটা একদম ঢেল মানে সোমাইছোঁ একদম যেনে তেনে আমি ঠেলা ঠেলি কৰি সোমাইছোঁ আৰু আমাৰ ফুলবিলাক চাব পাৰে এতিয়া কিমান ডাঙৰ হৈ আহিছে আৰু নতুন ফুলো বহুতগাল ফুলিছে পানী দিব ফুলবিলাকত চ' মই ভাবিলোঁ মই আপোনালোকক অকণমান দেখাই দিওঁ লগত চাব পাৰে নতুন নতুন ফুল ফুলিছে ভালে আৰু চাব পাৰে আৰু কেইটামান যে ফুল আছিলে সেইটো আমি ওপৰত এনেকৈ হেংগিঙৰ নিচিনা লগাই দিছোঁ পোহৰ নপৰাৰ কাৰণে অকণমান কলা কলা টাইপ লাগি আছে বাট ৰিয়েলত বহুত ধুনীয়া লাগে দেখিবলৈ তো চাব পাৰে এই ফুলবিলাক আমি ওপৰত লগাই দিছোঁ এনেকুৱা আৰু এইবিলাক চব তলত আছে চ' আমি বটলত মানে আমি হোল্ড কৰি কাৰণে পানী দি আছোঁ চ' আমি এইটো নিউ মানে হেৰি বনাইছোঁ ফুলত পানী দিয়া আৰু বুদু বুস্কান বাও আজি যাব কলেজত তাৰ লগৰবিলাকৰ লগত আৰু আমি যাম স্কুলত মুস্কান বা কলেজত উঠাৰ পৰা কলেজতে যায় আগত তাই নিজৰ স্কুলত গৈছিলে চ' ইয়া আমি গা ধুই আহিলোঁ আৰু এতিয়া মই ৰেডি হ'ম মানে মায়ে মাৰ গা ধুব সোমাইছে চ' আমাক ৰেডি হৈ থাকিব কৈছে মানে মেকআপ চেকআপ কৰি থাকিব দিছে আহি মায়ে জাষ্ট কাপোৰটো পিন্ধাব এন আমাৰ হৈ যাব কাৰণ আমাৰ উশাহটো লওঁ কাৰণ মানে আমি ট্ৰানজিশ্যন ভিডিঅ' আৰু মানে ৰিলছো বনাব আছে চ' সেইটো কাৰণে আমি অকণ জল্দি কৰাৰ ট্ৰাই কৰি আছোঁ যাতে আমি আৰামছে ভিডিঅ' চিডিঅ' বনাই 12টাত ঘৰৰ পৰা ওলাই যাব পাৰোঁ চ' ইয়া এতিয়া আমি ৰেডি হ'ম তাই গাইছ তাই কেমেৰাত নাহি আছে বিকজ তাই বৰলিন লগাইছে আৰু তাই মানুহ লাগি আছে তাই চাব পাৰে মই আধা ৰেডি হৈ গৈছোঁ আৰু বাকীখিনি মেকআপ আৰু কাপোৰ পিন্ধা এতিয়া বাকী আছে আৰু এতিয়া মোৰ ভোক লাগিছে ত' মই আৰু মুস্কান বা আৰু মোৰ কাৰণে অকণমান ইপি বনাব গৈ আছোঁ তাৰপিছত আমি খাই কাৰণে আকৌ বাকীখিনি ৰেডি হ'ম এতিয়া বেছি সময় হোৱা নাই মানে 10:30 বাজিছে ত' আমি 12টাত ওলামতো বহুত টাইম আছে চ' ফাৰ্ষ্ট আমি খাই লওঁ মেগী বনাই লওঁ তাৰপিছত ৰেডি হ'ম তাৰ পিহু এইফালে ৰেডি হৈ আছে চ' গাইজ ফাইনেলি উই আৰ ৰেডি এণ্ড চাব পাৰে এইটো হ'ল মোৰ ফাইনেল লুক মই আপোনালোকক ভালকৈ স্কুলত দেখাম ভালকৈ স্কুলত দেখাম কাৰণ ইয়াতে জেগা নাই আমাৰ ৰুমত দেখাবলৈ তলত আব্বা বহি আছে চ' এতিয়া
বারটা পোন্ধৰ হৈ আছে তো আমি 12:30 তোলাৰ কথা আজি হোপফুলি আমি টাইমত তোলাব পাৰিম কাৰণ মা এতিয়া ৰেডি হৈছে অলমষ্ট ৰেডি হৈছে খালি চাদৰটো ল'ব আছে মাৰ বাট আমি এনেকৈ পিন্ধিছোঁ আৰু সবৰে মই ইয়াৰিংছ চেঞ্জ কৰিছোঁ পেণ্ডেণ্ট পিন্ধিছোঁ নেইল পেইণ্ট ব্লাউজটো মোৰ বহুত বেছি ভাল লাগিছে মই মানে বৌ শ্বেপ টাইপ এটা হেৰি আছে চ' মোৰ সেইটো কাৰণে মোৰ বহুত বেছি ভাল লাগিছে আৰু এইটো চাব পাৰে পিহুৰ কাপোৰৰ লগৰ ব্লাউজ হ'ল এইটো কিন্তু এইটো মানে অকণমান চ' সেইকাৰণে এইটো পিহুৰ নাই পিন্ধা তাৰ ইমান ধুনীয়া ফিটিং হৈছে চাওক অকণ দেখাই দে এনেকৈ লাগি আছে চ' উই আৰ গুড টু গ' আৰু গাইজ আমি বহুতগাল ৰিলছ বনালোঁ শ্বৰ্টছ বনাইছোঁ আমি শ্বৰ্টছত লাহে লাহেকৈ চব আপলোড কৰি থাকিম এটা এটা কৰি চ' আপোনালোকে সেইবিলাকো চাব পাব চ' ইয়া বাই গাইজ ফৰ নাও ফাইনেলি আমি ওলাই আছোঁ আৰু এইটো হ'ল আমাৰ মাৰ ফাইনেল মুখখন এটা কাপোৰ দেখাই আছিলোঁ এইটো হ'ল মাৰ ফাইনেল লুক আৰু যদি বান্ধি লৈছোঁ কাৰণ বেয়া হৈ যাব পাৰে ফাৰ্ষ্ট টাইম লাইফত ব্লেক মা প্ৰথমবাৰ লাইফত ব্লেক পিন্ধিছে মাকে জিন্দগীত ব্লেক কালাৰ নিপিন্ধে হ'লেও পিংক কালাৰ আছেই মই আপোনালোক টাইমটো কৈ আছোঁ মোক দেখা কিবা কৈ আছোঁ চ' গাইজ এতিয়া 12:42 হৈ আছে চ' বেচিকেলি আমি সেই এটাতে গৈ পাম তো আমাৰ ঠিকে আছে 12:00 ক'লে 12:30 ওলাব পাৰি বা 12:30 ক'লে এটাত পাই গৈছোঁ গৈ লওক আমি চোলাত আহি পাই গৈছোঁ আমি গৈ আছোঁ আৰু এতিয়া মই আপোনাৰ মোৰ ফ্ৰেণ্ডবিলাকক দেখাম বলা ভিতৰত যাম চব এতিয়া ভিতৰত গৈ আছোঁ এইটো হ'ল কাব্যা মাই বেষ্ট ফ্ৰেণ্ড খুচি খুচি নাই অহা প্ৰসাদ খানে যাৰ হমনে নিউজ পেপাৰ লিয়া হে যোগাৰ কিয়া হে যোগাৰ যোগাৰ কৰণে কে বাদ চলো অভি গিৰেগা তো দেখনা আমি স্কুলত আহি পালো স্কুলত আহি পালো আৰু এইটো হয় স্নেহা দেখা না রে ভাই তৰিকা চা না সিলা জলদি কৰো তো গাইজ এইটো হয় স্নেহা সো আ কোয়া ধান কো চল গাইজ স্কুলত অহা প্ৰায় আধা ঘণ্টামান হ'ল আৰু এবাৰ আমাক মানে ভিতৰত সোমা কি হ'ল কেমেৰাটো এবাৰ মানে আমাক ভিতৰত সোমাব দিয়া নাই যোৱাবাৰ আমাক গেটৰ ভিতৰত সোমাব দিছিলে তাৰপিছত সেইকাৰণে আমি বহুত বদমাচি কৰিছিলোঁ সেইকাৰণে আমি ৰাস্তাত তেতিয়া খুটাৰ নিচিনা ঘূৰি আছোঁ ৰ'দত আম্মা বহি আছে আৰু কাব্যাৰ মাৰ লগত চয়া ফটো মাৰ নামি বন্ধ কৰ কাব্যা আৰু ময়ে আছোঁ অকল কাৰণ চব আৰু আমাৰ যিমান বাকী ফ্ৰেণ্ডবিলাক আছিলে পইচা আনিছিলে ক'ৰবাত গুচি গ'ল অকল আৰু খুচি অহা নাই চ' আমি আছোঁ আমি এতিয়া ৰূপলীয়াই আছোঁ দেখাত নালাগে ভাই অ' ভাই ভালে ভালে হ'ব গৈ আছোঁ আৰু তাই মাছুমা তাইৰ ফ্ৰেণ্ডৰ লগত ফটো তুলি আছে মাছুমা আমি খাব গৈ আছোঁ তুমি আগে আগে যাও খানে কমিলে গা
ko milega khane ko garam khichi So guys, I'm eating. So it's a bust. बस का देख मिथिला गंदा फोटो तो लिया तू गाइस हमार माया मक बाद दिए से तो काव्यर मा एक सेकंड हम रील रखा आमी गाल बहुत गाल माने कबो गले आही आसे तो एकहतात के ऊपर मान फोटो उठिसो काव्या आरो तार मा हुसिगल कारण काली हर डिक्टेशन एग्जाम आसे हिंदी हिंदी डिक्टेशन एग्जाम आसे हेटी कारण काव्या आरो तार मा हुसिगल आरो आमी ते जाम टप टप बिसारी आसो सो या आरो आमी मिरिंडा आरो कोका कोला किनिसो तो आमी खाइ खाइ जाम टमाटर सारा आमी घर गए घर गए कि आरो साइड इन सर एग्जाम हाय केक एबार को कोका कोला खाइलु नै मेना खाइते आमी घर गए सो